নমস্কাৰ বন্ধুসকল মোৰ অন্য এটি ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া মই নতুন কেইটামান প্ৰশ্ন লৈ আহিছোঁ এইখিনি আপোনালোকৰ থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডত লগতে অসম পুলিচতো বহুত অহাৰ সম্ভাৱনা আছে আহক আমি প্ৰশ্নখিনি আলোচনা কৰোঁ আৰু যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিব লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বিলটো অল কৰি ৰাখিব যাতে মই যি ভিডিঅ' দিওঁ ন'টিফিকেশ্যন পায় আৰু সম্পূৰ্ণৰূপে ৱাটচ কৰিব পাৰে আহক আমি প্ৰথম প্ৰশ্নটো আৰম্ভ কৰিছোঁ প্ৰথম প্ৰশ্নটো হৈছে এইটো খুব ইজি কুৱেশ্যন কোনখন চহৰক উত্তৰ পূবৰ গেটৱে বুলি কোৱা হয় আপোনালোকে নিশ্চয় জানেই গুৱাহাটী চহৰক উত্তৰ পূবৰ গেটৱে বুলি কোৱা হয় দুই নম্বৰ প্ৰশ্নটো হৈছে অসমত কোনে প্ৰথম জৰী ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল এইটো আপোনালোকে জানেই এইটো ইতিহাসৰ প্ৰশ্ন হয় অসমত অসমত প্ৰথম গদাধৰ সিংহই ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল তিনি নম্বৰ প্ৰশ্নটো হৈছে অসমত ক'ত প্ৰথমে কয়লা আৱিষ্কাৰ আৰু খন কৰা হৈছিল অসমৰ মাকুমত প্ৰথমে কয়লা আৱিষ্কাৰো খনন কৰা হৈছিল এইটো সকলোৱে জানে হিমা দাসক কি নামেৰে জনা যায় এইটো খুব অহাৰ সম্ভাৱনা আছে এই কুৱেশ্যনটো এই কুৱেশ্যনটো আপোনালোকে ভালদৰে চাব হিমা দাসক ড্ৰিংক এক্সপ্ৰেছ নামেৰে জনা যায় পাঁচ নম্বৰ প্ৰশ্ন যদি আপোনালোকে কুৱেশ্যনখিনি লিখি লিখি ল'ব পাৰে তেতিয়া আপোনালোকৰ সুবিধা হ'ব অসমত প্ৰথম কেতিয়া পেট্ৰলিয়াম আৱিষ্কাৰ কৰা হৈছিল অসমত ওঠৰশ ঊনানব্বৈ চনত পেট্ৰলিয়াম আৱিষ্কাৰ কৰা হৈছিল এইটো ভালদৰে মনত ৰাখক ওঠৰশ ঊনানব্বৈ চনত অসমত পেট্ৰলিয়াম আৱিষ্কাৰ কৰা হৈছিল ছয় নম্বৰ প্ৰশ্নটো হৈছে বগীবিল দলঙে ধেমাজি জিলাক কোনখন জিলাৰ সৈতে সংযোগ কৰে বগীবিল দলঙে ধেমাজি জিলাক ডিব্ৰুগড় জিলাৰ লগত সংযোগ কৰে এইটো আপোনালোকে জানিবই লাগে বগীবিল দলঙে ধেমাজি জিলাক ডিব্ৰুগড় জিলাৰ সৈতে সংযোগ কৰে সাত নম্বৰ প্ৰশ্ন হ'ল বনিষ্ঠ আশ্ৰম কোনটো পাহাৰত অৱস্থিত বনিষ্ঠ আশ্ৰম অৱস্থিত সন্ধিয়াচল পাহাৰত আঠ নম্বৰ প্ৰশ্ন কোনটো সামগ্ৰীক কলাহিৰা বুলি কোৱা হয় এইটো নিশ্চয় সকলোৱে জানে কয়লাক কলাহিৰা বুলি কোৱা হয় ভাৰতৰ ব্ৰহ্মপুত্ৰ নদীৰ মূল দৈৰ্ঘ্য কিমান ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মূল দৈৰ্ঘ্য হৈছে নশ ষোল্ল কিলোমিটাৰ দহ নম্বৰ প্ৰশ্ন অসমত ট্ৰাইবেল লীগ প্ৰতিষ্ঠা হোৱা বছৰ অসমত কিমান চনত ট্ৰাইবেল লুগ প্ৰতিষ্ঠা কৰা হৈছিল অসমত ট্ৰাইবেল লীগ প্ৰতিষ্ঠা হোৱা বছৰটো হৈছে ঊনৈছশ তেত্ৰিছ চনত এঘাৰ নম্বৰ প্ৰশ্ন দুহেজাৰ তেইছ চনলৈকে ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দলঙৰ সংখ্যা কিমান দুহেজাৰ এইটো নিশ্চয় আপোনালোকে জানেই দুহেজাৰ তেইছৰলৈকে ছখন দলং ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত আছে আগতে আছিলে পাঁচখন এতিয়া ছখন হ'ল বগীবিল দলঙো এতিয়া পৰি গৈছে ইয়াৰ মাজত বাৰ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ কোনটো পথে ভাৰতক ম্যানমাৰ আৰু চীনৰ সৈতে সংযোগ কৰে ইয়াত আপোনালোকৰ দুটা নাম আছে যদি আপোনালোকে ষ্টীলৱেল ৰোড নাথাকে তেতিয়া লুডু ৰোড যদি থাকে সেইটোত আপোনালোকে টিক কৰিব আৰু তলত যদি অপশ্যন থাকে এটাও নহয় বুলি এটা অপশ্যন থাকিলে সেইটো তেতিয়া আপোনালোকে লুডুৰ ৰোডতহে ক্লিক কৰিব তেৰ নম্বৰটো হৈছে তেৰ নম্বৰ প্ৰশ্ন গুৱাহাটী চাহ নিলাম কেন্দ্ৰটো কোন স্থনত স্থাপন কৰা হৈছিল গুৱাহাটী চাহ নিলাম কেন্দ্ৰটো ঊনৈছশ সোতৰ স্থনত স্থাপন কৰা হৈছিল বুলি আমি জানো এইটো আপোনালোকে জানিবই লাগে চৈধ্য নম্বৰ প্ৰশ্ন অসমৰ পৰা প্ৰথম চৰকাৰী চাকৰিয়াল কোন আছিল অসমৰ পৰা প্ৰথম চৰকাৰী চাকৰিয়াল আছিল আনন্দৰাম বৰুৱা আৰু এজন তেওঁ আই পি এছ অ' বুলি আমি জানো পোন্ধৰ নম্বৰ প্ৰশ্ন কোনখন জিলা অসমৰ পৰা পৃথক হৈ ঊনৈছশ সাতচল্লিছ চনত পাকিস্তানক দিয়া হৈছিল ঊনৈছশ সাতচল্লিছ চনত পৃথক হৈ যোৱা ঠাইখন হৈছে চিলেট জিলাক পাকিস্তানলৈ পাকিস্তানক দিয়া হৈছিল সোতৰ ষোল্ল নম্বৰ প্ৰশ্ন গুৱাহাটীৰ পূৰ্বৰ নাম কি গুৱাহাটীৰ পূৰ্বৰ নাম আছিল প্ৰাগজ্যোতিষপুৰ এইটো বহুত ইজি কুৱেশ্যন সকলোৱে জানে আৰু সোতৰ নম্বৰ প্ৰশ্ন আৰু ওঠৰ নম্বৰ প্ৰশ্ন এইকেইটা খুব ৰিজি কুৱেশ্যন হ'লেও মই এবাৰ কৈ দিছোঁ বহুতে নাজানিবও পাৰে অসমৰ বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান ক'ত অৱস্থিত আমি জানো যোৰহাট জিলাত অসমৰ বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান অৱস্থিত আৰু অসমৰ ৰাজধানী বুলি সুধিলে এইটো সকলোৱে জানে দিছপুৰ এইটো নকলো হ'ব চাগে আৰু অসমত জলবায়ুৰ কথা যদি সোধে এইটো নকলো হ'ব চাগে অসমৰ জলবায়ুৰ নামটো হৈছে ক্ৰান্তীয় বাৰিষাৰ জলবায়ু তাৰ পাছৰটো প্ৰশ্ন এইটো প্ৰশ্ন এইবাৰ অহাৰ খুবেই সম্ভাৱনা আছে কোনজন গায়কক ব্ৰহ্মপুত্ৰৰ বাৰ্ড বুলি জনা যায় ভূপেন হাজৰিকাক ব্ৰহ্মপুত্ৰ বাৰ্থ বুলি জনা যায় একৈছ নম্বৰ প্ৰশ্ন অসমৰ ৰাজ্যিক চৰাই কি অসমৰ ৰাজ্যিক পক্ষী বুলি সুধিলে আপোনালোকে দেওহাঁহ বুলি ক'ব লাগিব ৰাজ্যিক চৰাই বুলি সুধিলে বগা পাখিত থকা কাঠৰ হাঁহ বুলি ক'ব লাগিব এইটো আপোনালোকে যদি অপশ্যনত দেওহাঁহ থাকে তেতিয়া দেওহাঁহ নিদিব লিখিব আপোনালোকে বগা পাখিত থকা কাঠৰ চৰাই অহা বাইছ নম্বৰ প্ৰশ্ন অসম ৰাইফলৰ মূল মন্ত্ৰ কি অসম ৰাইফলৰ মূল মন্ত্ৰ হৈছে উত্তৰ পূৰ্বাঞ্চলৰ বন্ধু বা উত্তৰ পূৰ্বাঞ্চলৰ চেণ্টিলেন তাৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোনজন লেখকে প্ৰথম জ্ঞানপীঠ বঁটা লাভ কৰিছিল এইটো সকলোৱে জানো ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই প্ৰথম জ্ঞানপীঠ বঁটা প্ৰদান লাভ কৰিছিল চৌবিছ নম্বৰ প্ৰশ্ন বকুল কায়স্থ কোন আছিল বকুল কায়স্থ আছিল কামৰূপৰ এজন গণিতজ্ঞ আৰু বন ভাৰতৰ বন মানুহ বুলি জনা হয় আমি যাদৱ পায়ঙক জানো এইটো সকলোৱে জানে চাগে যাদৱ পায়ঙক ভাৰতৰ বন মানুহ বুলি কোৱা হয় ধলাশদীয়া দলং নিৰ্মাণ কৰা হৈছিল কোন কোনখন নদীৰ ওপৰত লোহিত নদীত ঢলাশ দিয়া দলং নিৰ্মাণ কৰা হৈছিল সাতাইছ নম্বৰ প্ৰশ্ন গুৱাহাটী আই আই টিছ ইনষ্টল কৰা ছুপাৰ কম্পিউটাৰটোৰ নাম কি পৰম ইছান সাতাইছ নম্বৰ প্ৰশ্নটোৰ উত্তৰ হৈছে পৰম ইচান গুৱাহাটীৰ আই আই টিত ইনষ্টল কৰা ছুপাৰ কম্পিউটাৰটোৰ নাম হৈছে পৰম ইছান আঠাইছ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম তেল শোধনাগাৰটোৰ নাম কি এইটো সকলোৱে জানো অসমৰ প্ৰথম তেল শোধনাগাৰটোৰ নাম হৈছে ডিগবৈ এইটো আমি সৰুৰ পৰা শিকি আহিছোঁ ক খ শ্ৰেণীৰ পৰাই ঊনত্ৰিছ নম্বৰ প্ৰশ্ন ভাৰতৰ প্ৰথম ভাৰতীয় জিলা দণ্ডাধীশ কোন আছিল ভাৰতৰ জিলা দণ্ডাধীশ আছিল আনন্দৰাম বৰুৱা আৰু তেওঁ অসমৰ প্ৰথম চৰকাৰী চাকৰিয়াল বুলিও জনা যায় এইটো আগতে আমি পাই আহিছোঁ লগতে তেওঁ এজন আই পি এছ বা আই চি এছ বিষয়া ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ব্ৰহ্মপুত্ৰৰ উপনৈ গাইৰ মাজত অৱস্থিত ব্ৰহ্মপুত্ৰৰ উপনৈ দিহিং আৰু সোৱনশিৰ মাজত অৱস্থিত একত্ৰিছ নম্বৰ প্ৰশ্ন মূলা গাভৰুৰ বিৰুদ্ধে যুঁজিৰ মৃত্যু হ'ল কোন মূলা গাভৰুৰ বিৰুদ্ধে যুঁজি মৃত্যু হ'ল এইটো আপোনালোকে নিশ্চয় জানিব লাগে সৰুতে এইবিলাক মূলা গাভৰ বিষয়ে আপোনালোকে বহুত পঢ়িছে চাগে ময়ো পঢ়িছিলোঁ ময়ো কিন্তু পাহৰি গৈছোঁ ইয়াৰ উত্তৰটো হৈছে তুৰবাক মূলা গাভৰ বিৰুদ্ধে যুঁজ দিয়া যুঁজি মৃত্যু হ'ল তুৰবাক বয়ত্ৰিছ নম্বৰ প্ৰশ্ন কোনখন চহৰক তেজৰ নগৰ বুলি জনা যায় তেজপুৰক তেজৰ নগৰ বুলি জনা যায় মনত ৰাখিব তেজপুৰক তেজৰ নগৰ বুলি জনা যায় মহাদেউ সিংহ অৱস্থিত ক'ত অৱস্থিত মহাদেৱ সিংহ বৰালি ৰেঞ্জত মহাদেৱ সিংহ অৱস্থিত আৰু মহাদেৱ সিংহৰ মুঠ দৈৰ্ঘ্য হৈছে সোতৰশ ঊনচল্লিছ মিটাৰ চৌত্ৰিছ নম্বৰ প্ৰশ্ন ভাৰতত উৎপাদিত প্ৰাকৃতিক গেছৰ কিমান শতাংশ অসমৰ পৰা উৎপাদিত হয় ভাৰতত উৎপাদিত প্ৰাকৃতিক গেছৰ সাতাইছ শতাংশ অসমৰ পৰা উৎপাদিত হয় পঁয়ত্ৰিছ নম্বৰ প্ৰশ্ন অসমৰ কোনটো সোধনাগাৰক অসম চুক্তি সোধনাগাৰ বুলি জনা যায় নুমলীগড়ক অসমৰ অসম চুক্তি সোধনাগাৰ নামে জনা যায় ইয়াত আপোনালোকে দিব পাৰে অসম চুক্তিৰ তলৰ কোনটো অসম চুক্তি শোধনাগাৰ ইয়াত অপশ্যনত থাকিলে নুমলীগড় নুমলীগড় আপোনালোকে টিক কৰিব ছয়ত্ৰিছ নম্বৰ প্ৰশ্ন চৰাইৰ মৃত্যুৰ উপত্যকা এইটো সকলোৱে জানে নকলো হ'ব জাতিংগা অসমৰ কোনখন জিলাত অৱস্থিত ডিমা হাছাও জিলাত অৱস্থিত আৰু জাতিংগাতে পখীৰ মৃত্যুৰ স্থল বুলি আমি সকলোৱে জানো সাতত্ৰিছ নম্বৰ প্ৰশ্ন অসমৰ আটাইতকৈ দীঘল দলংখনৰ নাম কি অসমৰ আটাইতকৈ দীঘল দলংখনৰ নাম হৈছে ঢলাসদীয়া দলং বা বগীবিল দলং আৰু ঢলাসদ অ' চৰি ধলাশদীয়া দলংখনক ভূপেন হুকীয়া সেইটো নামেৰেও জনা যায় বগীবিল দলং নহয় আঠত্ৰিছ নম্বৰ প্ৰশ্ন অসমৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটোৰ নাম কি অসমৰ আটাইতকৈ এইটো সৰুতে আমি পঢ়ি আহিছোঁ চতুৰ্থ শ্ৰেণীতে অসমৰ একমাত্ৰ বি আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটোৰ নাম হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ ঊনচল্লিছ নম্বৰ প্ৰশ্ন দেওপাহাৰ ধংসাৱ এটা প্ৰাচীন মন্দিৰৰ ধ্বংসাৱেশত অৱস্থিত এই মন্দিৰটো অৱস্থিত আছিলে নুমলীগড়ত চল্লিছ নম্বৰ প্ৰশ্ন ক্ষেত্ৰফল অনুসৰি ভাৰতত অসমৰ পদবী কিমান সোতৰ নং ক্ষেত্ৰফল অনুসৰি অসমৰ পদবী হৈছে ভাৰতত সোতৰ নং সোতৰ নং বুলি জানো আৰু যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বিলটো অল কৰি ৰখক এনেকুৱা ধৰণৰ ভিডিঅ' পাব পাৰে যদি ভিডিঅ'টো ভাল লগা নাই কমেণ্টত জনাব তেতিয়া মই আৰু নেক্সটবাৰ ভালকৈ দিব চেষ্টা কৰিম এইটো হৈছে মোৰ প্ৰথম ভিডিঅ' এডুকেশ্যনৰ বিষয়ে সেইকাৰণে অলপ ভুল হ'ব পাৰে আৰু এতিয়া আপোনালোকলৈ এটা প্ৰশ্ন আছে একচল্লিছ নম্বৰ প্ৰশ্ন যদি নোৱাৰে মই নেক্সট ভিডিঅ'ত ইয়াৰ উত্তৰটো দি দিম যিবিলাকে জানে তেওঁলোকে কমেণ্ট কৰি জনাব বিশ্বৰ ফেলকন বুলি কাক কোৱা হয় এইটো আপোনালোকে কমেণ্টত জনাব বিশ্বৰ ফেলকন বুলি কাক কোৱা হয় যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বিলটো অল কৰি ৰাখক থেংক ইউ